পুরুষদের বিহু বিনামূলীয়া নহ'ব কিজানি এটা ভাৱ ওপৰত আছিলে। সেইটো এটা ৰাজনৈতিক দলৰ এজন মুখপাত্ৰই সেই প্লেটখনৰ ওপৰত এটা তেওঁ কিবা এটা আপডেট দিলে, প্ৰথম পঠাই দিছিলে মোক কৈছে মহোৎসৱত আমাৰ ষ্টেট বেংকৰ, গতিকে আমি এইটো উলিয়াইছিলোঁ। সেইটো কি কথা কি বতৰা কেনেকৈ হ'ল কি কথা সেই বিষয়ে সুধিবলৈকে হেৰি কৰিছে আৰু চাবলৈ বুলি মই তেওঁলোকক কৈছোঁ যে এইটো এটা অতি সৰু কথা আৰু আমি কনফাৰ্মো কৰা নাই কোনটো সঁচা কোনটো বিচাৰ নহ'ব কিজানি সেই শব্দটো আছিলে ভাগৱত সেই বিষয়টো লৈ পেলাই আপোনাৰ পৰা কিবা আৰু তথ্য জমা লৈছে নেকি তেওঁলোকে? তথ্য জমা কিবা ডকুমেণ্টেৰী এভিডেন্স হিচাপে মানে তেনেকুৱা নাই, মই যিখিনি বস্তুখিনি আছে তাৰ আমি কবিতা দিছোঁ, কবিতা দিছোঁ তেওঁলোকে ৰাখিছে আৰু এটা ভাল লাগিছে এজন সাংবাদিকে এটা ডিজিটেল পেজে কিবাখিনি কৰিব পাৰে, এখন প্লেটৰ ইম্পেক্ট কিবা এতিয়া আমি আৰু অধিক সচেতন আৰু সজাগ হ'ব লাগে। খুব বেছি কি হ'ব, খুব বেছি কি হ'ব, সেইটো কোনোবা ক্ৰিমিনেল বুলি মই নাভাবোঁ, ক্ৰাইম কৰা বুলি নাভাবোঁ, কিবা অসামাজিক কিবা কথা বুলি নাভাবোঁ, এজন দায়বদ্ধ সাংবাদিক হিচাপে প্ৰতিটো শব্দৰ জোখমাক হিচাপে লৈ পেলাই কথাখিনি কৈছিলোঁ। এটা ভাৱবোধক চিনৰ গুৰুত্ব কিমান অসমীয়া অভিধানত, কিজানি শব্দটো গুৰুত্ব কিমান অসমীয়া অভিধানত, সেইখিনি ৰাখি পেলাইহে কৈছিলোঁ কথা। গতিকে কোনে কিদৰে তেওঁলোকৰ কথা, সেই মানুহজন ল'ৰাজনৰ ওপৰত কথা কোনে কিদৰে হ'ব, আমি আমাৰ দৰে থাকি আমাৰ দৰে আমাৰ কথা হ'ল যে এখন প্লেট গৈছিলে, প্লেটখন আছিল যে পুৰুষজে বিহু বিনামূলীয়া নহ'ব কিজানি, কিজানি নহ'ব কিজানি ভাৱ হ'ব আৰু কেতিয়া বিহু বহীটো গৈছে সেইটোৱে কথা, নহ'ব কিজানি নহ'ব শব্দটোৰ অৰ্থ, কিজানি শব্দটোৰ অৰ্থ, ভাৱৰ শব্দটোৰ অৰ্থ আমিতো জানিব লাগিব এজন অসমীয়া মানুহ হিচাপে, প্ৰতিটো শব্দৰ মাহাত্ম কিমান শব্দ গ্ৰহণ, গতিকে তাত মই পোৱা নাই যে নহ'ব কিজানি দি ভাৱৰ দিছোঁ, গতিকে সেইখিনি কথাখিনি এতিয়া কোনে কিদৰে লৈছে তেওঁৰ ওপৰত কথা। সময়টো সদায় এটা সময়ত গৈ থাকিব, সময়টো সদায় অনন্তকাল সকলো নাথাকে, মই নাথাকোঁ, তুমি নাথাকা, কোনো নাথাকে, সময়ত থকা সকলো নাথাকে, এইটো সময়টো গুচি যাব, 20 বছৰৰ পিছত মই বুঢ়া হৈ যাব, এই টেপ থাকিব। আনটো দিশ দুটা দিশৰ আমি দুটা দিশৰ কথা ক'লে বেয়া পাইছে, কোনোবা মানুহে বেয়া পাইছে, তাৰ সৈতে এতিয়া ৰাইজে মোক বেয়া পাইছে, কোনোবাই বেয়া পাইছে, সকলোকে মই হলে ল'ব নোৱাৰোঁ, সকলোকে সন্তুষ্ট কৰিবলৈ সাংবাদিকতা কৰা নাই, আহিছোঁ মই পজিটিভ বুলি ভাবিছোঁ যে মোৰ কিবা লেখাৰ ইম্পেক্ট হৈছে, হাজাৰ হাজাৰ লেখা ওলাই থাকে কাকো ইম্পেক্ট হোৱা নাই, গতিকে মোৰ লেখাটো যিমান ইম্পেক্ট আছে, মই যিকাৰণে লিখিছোঁ লিখাটো কামত আহিছোঁ বুলি ভাবিছোঁ, কোনো কথা নোৱাৰোঁ। এটা এটা বিষয় যে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰত্যক্ষভাৱে আপোনাক, যিহেতু আপুনি কিছু হীনমন্যতাত ভুগে বা ফ্ৰাষ্ট্ৰেশ্যনত ভুগি আছে বুলি ক'ব বিচাৰিছে, কথাটোৱে আচলতে কি ইংগিত কৰে এজন সাংবাদিক হিচাপে? কথাখিনি ভাল কৈছে, কিছুমান কথা আছে এনেকুৱা, ক'লা ক'লা বুলি বগা বগা বুলি মই কৈছোঁ, কাউৰী ক'লা বগলী বগা, ত' সেইটো হীনমন্যতা পৰিচয় কওঁ, কাউৰী ক'লা বগলী বগা মই হীনমন্যতা ভুগি কৈছোঁ, তেওঁ সেউজীয়া নিচিনা পিন্ধিছে, কোনোবা নীলা পিন্ধিছে, এইটো মই যদি বগা বুলি ক'ম সেই ৰূপত যিটো কালাৰ পিন্ধি আছে, এতিয়া এইটো মই যদি কওঁ যে মানে নীলা ৰঙৰ পিন্ধিছে, এইটো মই ভিন্ন মানে এটা হওঁ। অসমীয়া শব্দৰ তালিকা বহুত গুৰুত্বপূৰ্ণ, শব্দবিলাক হয়তো কোনোবাই নাজানে বুজি নাপায় অসমীয়া, সেইটো দুখাইছে। আন এটা বিষয় মই যে এই গোটেই পৰিক্ৰমাটো যদি আমি লক্ষণ কৰোঁ, ইয়াৰ পৰা এটা এনেকুৱা বিষয় এটা পোহৰলৈ আহে যে সংবাদ মাধ্যমক ক'ৰবাত নহয় ক'ৰবাত এটা হেঁচা প্ৰয়োগ কৰাৰ এটা দুটা ধৰণে কওঁ। সংবাদ মাধ্যম এতিয়া আটাইতকৈ বিতৰ্কিত বিষয়, সাংবাদিক আটাইতকৈ বিতৰ্কৰ কেন্দ্ৰ বিতৰ্কিত হৈছে, গতিকে ৰাইজে বিচাৰি দিব কোনে কি ধৰণে আছে, আমাৰ এটা দৈনন্দিন জীৱন পৰিক্ৰমা আছে, আমি ক'ত আছোঁ, কেনেদৰে আছোঁ, কাৰ লগত আছোঁ, ৰাইজে সেইটো এটা সময় বিচাৰিব।